সাত স্থাপন হওয়া ঘোড়াবান্ধা নিম্ন বুনিয়াদী বিভাগ এটা আন্দোলন অব্যাহত রাখিছে। আজি অনুষ্ঠানলৈ আদৰণি জনাইছো। আসলতে ছাত্র ছাত্রী সকল আবেগিক হৈ আছে, আমি লগে লগে ভাৰতৰ ৰাষ্ট্ৰপতি এতিয়া সোমাই গল নে প্ৰধানমন্ত্ৰী নাম কি কোৱা নাই ইয়াতে ধুনীয়াক কাগজত বঢ়িয়াক নকল মাৰি লিখি লবি লাহেক ঠিক আছে যে ৰামনাথ কো নোৱাৰিলে একো কথা নাই কিন্তু পাৰাটো সম্ভৱ নহয় এই ভাৰতৰ শিক্ষামন্ত্ৰী নাম কি থাকিব নতুনকৈ শিক্ষামন্ত্ৰী হৈছে আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলক মই এটা অনুৰোধ কৰিম যেতিয়াই পৰিৱৰ্তন হয় ব্লেক বোৰ্ডত লিখিলো ধৰ্মেন্দ্ৰ প্ৰধান ঠিক আছে এতিয়া ৰণোজ পেগু কোন অসমৰ শিক্ষামন্ত্ৰী বুজি পালিনে সবেই এতিয়া কওক এতিয়া মই কম ভাৰতৰ শিক্ষামন্ত্ৰীৰ নাম কি কি ক'লো ধৰ্মেন্দ্ৰ প্ৰধান হয়নে ভাৰতৰ শিক্ষামন্ত্ৰীৰ নাম কি ভাৰতৰ শিক্ষামন্ত্ৰীৰ নাম কি ভাৰতৰ শিক্ষামন্ত্ৰীৰ নাম কি এটা আমাৰ পাঁচটা একেলগে সুধিম হা সবে পাছ কৰিব লাগিব কিন্তু ভাৰতৰ ৰাষ্ট্ৰপতিৰ নাম কি ভাৰতৰ প্ৰধানমন্ত্ৰীৰ নাম কি ভাৰতৰ শিক্ষামন্ত্ৰীৰ নাম কি আকৌ অলপ মনত থাকি ভাৰত ক'লে ধৰ্মেন্দ্ৰ প্ৰধান ক'ব লাগিব হ'ব আকৌ এবাৰ প্ৰথমৰ পৰা কওঁ অসম ক'লে ৰণোজ পেগু হ'ব অসম আৰু ভাৰত মানে দুটা বস্তু বুজি পাওঁ ভাৰত হ'ল আমাৰ ডাঙৰ মা অসম হ'ল আমাৰ সৰু মা ভাৰতৰে পূৰ্ব দেশৰ সূৰ্য উঠা দেশ হয়নে ভূপেন হাজৰিকাই কৈছিল অসম আমাৰ ৰূপহী গুণৰো নাই সে ভাৰতৰে পূৰ্ব দেশৰ সূৰ্য উঠা এতিয়া এই গানটোত ইম্পৰ্টেণ্ট কি অসম আমাৰ ৰূপহী গুণৰো নাই সে তাৰমানে অসম আমাৰ মা ভাৰতৰে পূৰ্ব দেশৰ সূৰ্য উঠা দেশ তাৰমানে ভাৰতো আমাৰ মা হ'ল অসমো আমাৰ মা হ'ল আৰু অসমৰ কথা কি ক'ল যে ভাৰতৰ ভিতৰতে সূৰ্য অসমতে আগত দেখা পায় কিয় আগত দেখা পায় অৰুণাচল আৰু অসমত সূৰ্য পূবৰ পৰা ওলায় হয়নে সূৰ্য পূবৰ পৰা ওলায় নে নাই পূবৰ পৰা ওলায় পশ্চিমত মাৰ যায় সেইকাৰণে ভূপেন হাজৰিকাই লিখিলে মাত্ৰ চাৰিটা লাইন কিন্তু কিমান কথা ওলাই গ'ল অসম আমাৰ ৰূপহী গুণৰো নাইকে তাৰমানে আমাৰ অসমখন পাহাৰ পৰ্বত কিমান ধুনীয়া লাগে হয়নে আৰু গুণৰো নাইকে আমাৰ গাঁওখন দেখিলে ডাঙৰক আমি সন্মান কৰোঁ শিক্ষাগুৰুক সন্মান কৰোঁ আমাৰ গুণৰ কোনো শেষ নাই তাৰ লগতে আকৌ ভূপেন হাজৰিকাই কি ক'লে ভাৰতৰে পূৰ্ব দেশৰ সূৰ্য উঠা দে তাৰমানে আমি ভাৰতত আছোঁ ভাৰতৰ ক'ত আছোঁ পূবত আছোঁ আকৌ পূবত কি হয় প্ৰথমতে সূৰ্য উঠে চাৰি লাইনত কিমান ডাঙৰ কথা ভূপেন হাজৰিকাই কৈ গ'ল গোটেই অসমখনে বুজি পোৱা হ'ল কোনোবাই ভূগোল যদি পিছত আমি পঢ়িম ইয়াৰ পৰা কি বুজি পাম যে ভাৰতৰ পূৰ্ব দেশত অসম আছে হয়নে পশ্চিমত কোন আছে মহাৰাষ্ট্ৰ আছে পূবত আমি আছোঁ দক্ষিণত তামিলনাডু আছে এই উত্তৰত উত্তৰ প্ৰদেশ আছে ফটাফট লগে লগে আৰু দহটা শিক্ষা হৈ গ'ল মহোদয় উপায়ুক্ত মহোদয়কে ধৰি প্ৰশাসনৰ বিভিন্ন ব্যক্তিৰ আগমন ধন্যবাদ আজিৰ প্ৰশ্ন দুই হাজাৰ প্ৰথম জনাক নিবিড় শৰ্মা ধন্যবাদ জনাক মহৎ লোকৰ বাণী আগবঢ়াব
দীক্ষিতা চহৰীয়াই rather than long অর্থাৎ জীবনটো দীঘল হোৱাৰ সলনি মহান হোৱা উচিত বি আৰ আম্বেদকাৰ ধন্যবাদ মেৰটা পাছ কৰিব ক্ৰিটিক ছাত্ৰী বমে धन्यवाद दिल राजदीप चौबरिया स्वास्थ्य बार्ता শ্রদ্ধাৰে মাননীয় মুখ্যমন্ত্রী মহোদয়ক অনুরোধ জানাইছো তেখেতৰ পিছফালে থকা প্রাচীর পত্রিকাখন আনুষ্ঠানিকভাবে উন্মোচন কৰিবলৈ আজি আমাৰ তৃতীয় বৰ্ষৰ গুণোৎসৱৰ আৰম্ভণি প্ৰাক মুহূৰ্তত ঘোঁৰাবান্ধা নিম্ন বুনিয়াদী বিদ্যালয়ত সমবেত অসমৰ সন্মানীয় শিক্ষামন্ত্রী ডক্টৰ ৰণোজ পেগুডাঙৰীয়া চিপাঝাৰ সমষ্টিৰ সন্মানীয় বিধায়ক ডক্টৰ পৰমানন্দ ৰাজবংশী ডাঙৰীয়া মীন উন্নয়ন নিগমৰ অধ্যক্ষ গুৰুজ্যোতি দাস ডাঙৰীয়া অসম সৰ্বশিক্ষা মিশনৰ মিশন সঞ্চালক ৰশ্মি অপৰাঞ্জী কৰাতি ডাঙৰীয়ানী দৰং জিলাৰ উপায়ুক্ত প্ৰণৱ কুমাৰ শৰ্মা ডাঙৰীয়া ঘোঁৰাবন্ধা নিম্ন বুনিয়াদী বিদ্যালয়ৰ প্ৰধান শিক্ষক শিক্ষয়িত্ৰীকে আদি কৰি আজিৰ এই গুণোৎসৱৰ আৰম্ভণিৰ সভাত সমবেত মোৰ অতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল অভিভাৱকসকল সন্মানীয় সাংবাদিক বন্ধু বান্ধৱীসকল আৰু সুধিবৃন্দ ৰাজ্য চৰকাৰে তৃতীয় বৰ্ষৰ বাবে গুণোৎসৱৰ আয়োজন কৰিছে আজিৰ পৰা গুণোৎসৱৰ তৃতীয় পৰ্যায় আৰম্ভ হ'ব আৰু এই তৃতীয় পৰ্যায়ৰ সমাপন জুনৰ প্ৰথম সপ্তাহত সমাপ্ত হ'ব প্ৰথম পৰ্যায়ত 11 মে'ৰ পৰা 14 মে'লৈ কৰিমগঞ্জ কাৰ্বি আংলং গোৱালপাৰা চৰাইদেউ ডিব্ৰুগড় দৰং ধেমাজি নগাঁও বঙাইগাঁও আৰু বিশ্বনাথ জিলাত সামৰি ল'ব দ্বিতীয় পৰ্যায়ত 23 মে'ৰ পৰা 26 মে'লৈ কামৰূপ কোকৰাঝাৰ গোলাঘাট তিনিচুকীয়া দক্ষিণ খালমৰা মানকাছাৰ বৰপেটা মাজুলী মৰিগাঁও শিৱসাগৰ হাইলাকান্দি হোজাই আৰু ওদালগুৰি জিলাক সামৰি ল'ব তৃতীয় পৰ্যায়ত 1 জুনৰ পৰা 4 জুনলৈ কামৰূপ মহানগৰ কাছাৰ চিৰাং ডিমাহাচাৰ ধুবুৰী নলবাৰী পশ্চিম কাৰ্বি আংলং বাক্সা যোৰহাট লখিমপুৰ আৰু শোণিতপুৰ জিলাক সামৰি ল'ব অসমৰ শিক্ষামন্ত্ৰীৰ দায়িত্ব নিৰ্বাহন কৰাৰ সময়ত প্ৰথমবাৰৰ বাবে
আমি গুণোৎসৱৰ আয়োজন কৰিছো আৰু প্ৰথমবাৰৰ বাবে আয়োজন কৰা গুণোৎসৱে সমগ্ৰ ৰাজ্যতে শিক্ষাৰ এক নতুন পৰিৱেশ নিৰ্মাণ কৰিছে পৰিৱেশৰ মাজত শিক্ষা ব্যৱস্থাই এক জটিল সন্ধিক্ষণৰ মাজেৰে গতি কৰিছে মই আজিও বিশ্বাস কৰো যদি কোনোবা ক্ষতিগ্রস্ত হৈছিল সেয়া হৈছিল অসমৰ উঠি অহা ছাত্ৰ-ছাত্ৰী সমাজ প্ৰায় দুটা বছৰ ধৰি পাঠদানৰ পৰা আঁতৰি থাকি আমাৰ ছাত্ৰ-ছাত্ৰীসকলে জীৱনৰ দুটা মহামূল্যবান বছৰ যথেষ্ট জটিলতাৰ মাজেৰে পাৰ কৰিলে কোভিড হিত পৰিৱেশ সামৰণি পৰাৰ পিছত আমাৰ চৰকাৰখনে ৰাজ্যখনত শিক্ষা ব্যৱস্থাটো যিমান সোনকালে পাৰে নিয়মিত গতিলৈ উভতাই আনিবলৈ আপ্ৰাণ চেষ্টা চলাইছিল আৰু সেই যি আমাৰ চেষ্টা তাৰে চেষ্টাৰ এটা ফচল হ'ল এই বছৰৰ গুণোৎসৱ আমি বিশ্বাস কৰোঁ যে গুণোৎসৱৰ জৰিয়তে শিক্ষক শিক্ষয়িত্ৰীসকল ছাত্ৰ ছাত্ৰীসকলে এবাৰ শিক্ষাৰ বৰ্তমানৰ পৰিৱেশ বা আমি কোভিডৰ পিছত কি অৱস্থাত আমি থিয় হৈছোঁ আমি চলোৱা অনলাইন পাঠ্যক্ৰম কিমান দূৰ সফল হৈছিলে ছাত্ৰ ছাত্ৰীসকলে শিক্ষাৰ ক্ষেত্ৰত পিছুৱাই গ'ল নে তেওঁলোকে সমান জেগাতে আছে নে কোভিডৰ সময়ত আচলতে তেওঁলোকে পোৱা অৱসৰ বা ঘৰত থকাৰ সময়ত আগবাঢ়ি যাব পাৰিলে এটা মূল্যায়ন আমি গুণোৎসৱৰ জৰিয়তে দেখা পাওঁ গুণোৎসৱ আন একো নহয় গুণোৎসৱ হ'ল আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত শিক্ষাৰ প্ৰতি ধাউতি বঢ়োৱা বহু সময়ত অষ্টমমান শ্ৰেণীলৈ পৰীক্ষা নথকা অৱস্থাত গুণোৎসৱে এবাৰ ছাত্ৰ ছাত্ৰীসকলৰ গুণগত মানদণ্ড নিৰূপণ কৰাত সহায় কৰে গুণোৎসৱে প্ৰাথমিক বিদ্যালয় আৰু মধ্য ইংৰাজী বিদ্যালয়সমূহৰ শৈক্ষিক ইনফ্ৰাষ্ট্ৰাকচাৰৰ বিষয়ে আমাক এটা আভাস দিয়ে তাৰ লগে লগে মিড ডে মিলেই হওক চৰকাৰে আগবঢ়োৱা আন সা সুবিধাবিলাক আমাৰ ছাত্ৰ ছাত্ৰীসকলে পাইছে নাই তাক জনাৰ এটা সুবিধা দিয়ে মই ভাবোঁ যে আমাৰ চৰকাৰখনৰ দায়িত্ব আৰু কৰ্তব্য প্ৰতি বছৰে নিয়মিতভাৱে গুণোৎসৱ পালন কৰে আজি আমাৰ মাজত অসমৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুডাঙৰীয়া উপস্থিত আছে মই তেখেতক অনুৰোধ কৰিম যে যেনেকৈ আমি প্ৰতি বছৰে নিয়মিতভাৱে কিছু দিৱস পালন কৰোঁ সেইধৰণে গুণোৎসৱ প্ৰতি বছৰে ৰাজ্য চৰকাৰে অত্যন্ত নিয়মিতভাৱে আৰু এক এক নিজৰ ভিতৰৰ পৰা অহা কৰ্তব্য হিচাপে পালন কৰিব লাগে আৰু আমি যদি অহা চাৰিটা বছৰ নিয়মিতভাৱে গুণোৎসৱ পালন কৰিব পাৰোঁ অসমৰ ৰাজহুৱা শিক্ষা ক্ষেত্ৰই এক নতুন প্ৰাণ পাব তাক মই বিশ্বাস কৰোঁ গুণোৎসৱৰ আগত আমাৰ অসমৰ সংবাদ মাধ্যমে হওক কিছু শিক্ষাৰ সৈতে জড়িত লোকে গুণোৎসৱৰ ওপৰত কিছুমান বিৰূপ বাতৰি প্ৰকাশ কৰে মই আমাৰ সংবাদ মাধ্যমেই হওক বা আমাৰ শিক্ষা ব্যৱস্থাৰ লগত জড়িত সকলোকে মই এটা কথা অনুৰোধ কৰিম যে গুণোৎসৱ নিয়মিত পাঠদানৰ বাবে একো নহয় গুণোৎসৱ এটা নিয়মিত পৰীক্ষাৰ বাহিৰে একো নহয় গুণোৎসৱ স্কুলখনক চৰকাৰে সূক্ষ্মভাৱে এবাৰ অৱলোকন কৰাৰ বাহিৰে আন একোৱেই উৎসৱ নহয় এই গুণোৎসৱক আমি কোনো কাৰণতে জটি পৰিব দিব নালাগে কাৰণ অসমৰ ৰাজহুৱা শিক্ষা ব্যৱস্থাক আমি জাগ্ৰত কৰি তুলিব লাগিব আমি নতুন প্ৰাণেৰে সঞ্জীৱিত কৰি তুলিব লাগিব মই জানো যে আমাৰ বিদ্যালয়সমূহত বেছি সমস্যা আছে সমস্যা ক'ৰবাত কম ক'ৰবাত বেছি ক'ৰবাত অদ্ভুত ধৰণে আমাৰ মাজত শিক্ষক শিক্ষয়িত্ৰী আছে
কৰবাত শিক্ষক শিক্ষয়িত্ৰীৰ অভাৱ আছে, কোনোবা বিদ্যালয়ত অসংখ্য ছাত্ৰ ছাত্ৰী আছে, কোনোবা বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ অভাৱত ৰাজ্য চৰকাৰে এমালগেমেট কৰিবলগীয়া হৈছে। অহা চাৰিটা বছৰত আমাৰ চৰকাৰে প্ৰচেষ্টা চলাব যে অসমৰ শিক্ষা ব্যৱস্থাৰ সমস্যাবিলাক লাহে লাহে কমি আহে। 2017 চনত আমি এক সুন্দৰ পৰিৱেশত উপনীত হৈছিলোঁ। আমাৰ পাব্লিক স্কুলত, ৰাজহুৱা স্কুলত ছাত্ৰ ছাত্ৰীৰ সংখ্যা বাঢ়িব আৰম্ভ কৰিছিল, কিন্তু কভিডৰ পৰিৱেশৰ মাজত সৃষ্টি হোৱা অনাকাংক্ষিত পৰিৱেশৰ বাবে আমাৰ কৰবাত যেন জটি পৰিছে। কিন্তু তাৰ মাজতো ভাৰত চৰকাৰে কৰা মূল্যাংকনত অসমৰ ৰাজহুৱা শিক্ষা ব্যৱস্থাই আগবাঢ়ি যোৱাৰ ইংগিত বহন কৰিছে। অলপতে ভাৰতবৰ্ষৰ ৰাষ্ট্ৰীয় শিক্ষাৰ ক্ষেত্ৰত চলোৱা সমীক্ষাত অসমৰ শিক্ষা ব্যৱস্থাই যে এটা সুস্থ গতিৰে ধাৱমান হৈছে তাক এক ইংগিত দিছে। মই বিশ্বাস কৰোঁ যে এই যি ঊৰ্ধমুখী গতি তাক আমি যাতে আমাৰ ভিতৰত জাগ্ৰত কৰি ৰাখিব পাৰোঁ, আগুৱাই যাব পাৰোঁ, তাৰ বাবে মই ৰাজ্যখনৰ শিক্ষক শিক্ষয়িত্ৰী ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকসকলক অনুৰোধ কৰোঁ। অসমৰ শিক্ষা ব্যৱস্থাত কেইবাটাও নতুন সিদ্ধান্ত লোৱাৰ বাবে ৰাজ্য চৰকাৰে চিন্তা কৰিছে। আমি ৰাজ্যখনৰ শৈক্ষিক সমাজ, বৌদ্ধিক সমাজৰ লগত কথা বতৰা পাতিব খুজিছোঁ। আমি চিন্তা কৰিছোঁ যে প্ৰাথমিক বিদ্যালয়ত গোটেইকেইটা ছাবজেক্ট অসমীয়া মিডিয়ামত ৰাখি কেৱল ইংৰাজী আৰু অংকটো গোটেইকেইটা ছাবজেক্ট অসমীয়া মিডিয়ামত ৰাখি অকল ইংৰাজী আৰু অংকটো আমি ইংৰাজীত পঢ়াব পাৰোঁ নেকি? অৰ্থাৎ ইংৰাজী মাধ্যমৰ বিদ্যালয়ৰ তুলনাত আমাৰ ছাত্ৰ ছাত্ৰীসকলে যাতে ভৱিষ্যতে নীট বা অল ইণ্ডিয়া এক্সামিনেশ্যন আদি দিয়াত কোনো ক্ষেত্ৰতে অসুবিধা নহয়, আমি অসমৰ সকলো প্ৰাথমিক বিদ্যালয়ত ইংৰাজী বিষয়টো আৰু গণিত বিষয়টো আমি ইংৰাজী মাধ্যমৰ কিতাপত আমি প্ৰৱৰ্তন কৰিব পাৰোঁ নেকি? আমি চিন্তা কৰিছোঁ আজি আমাৰ নলবাৰীৰ গৰ্ডন স্কুলত, এখন ঐতিহ্যমণ্ডিত স্কুল, এই গৰ্ডন স্কুলত অসমীয়া মাধ্যমৰ লগে লগে এই বছৰৰ পৰা পৰীক্ষামূলকভাৱে আমি ইংৰাজী মাধ্যম আৰম্ভ কৰিছোঁ। কিন্তু ইংৰাজী মাধ্যম আৰম্ভ কৰাৰ লগে লগে আমি স্পষ্ট কৰি দিছোঁ যে দুটা ছাবজেক্ট অসমীয়াতে পঢ়াব লাগিব, অৰ্থাৎ এটা হাইব্ৰিড মডেল এটালৈকে আমি যাব খুজিছোঁ য'ত মাতৃভাষাত আমাৰ শক্তি বাঢ়ে আৰু লগে লগে বহল পৃথিৱীৰ বুকুলৈ যাতে খোজ কাঢ়িব পাৰে। আজি মই অসমৰ মুখ্যমন্ত্ৰী হিচাপে ভাৰতৰ বিভিন্ন স্থানত যাওঁ। মই এটা সময়ত নিজকে অত্যন্ত অপ্ৰস্তুত অনুভৱ কৰোঁ যেতিয়া মোৰ সন্মুখত হিন্দী বা ইংৰাজীত বক্তব্য দিয়াৰ সময় আহি পৰে। অসমীয়াত যদি মই এক ঘণ্টা সলসলীয়াকৈ কৈ যাব পাৰোঁ, ইংৰাজী আৰু হিন্দীত দিয়া প্ৰতিটো ভাষণ, প্ৰতিটো শব্দ কোৱাৰ আগতে মই 3-4 মিনিটকৈ চিন্তা কৰি কৰি ক'ব লাগে। অৰ্থাৎ আমি যদি অকল অসমীয়া মাতৃভাষা বুজি পাওঁ, আমাৰ সীমাৰেখা হ'ল শদিয়াৰ পৰা ধুবুৰীলৈ। চাকৰি কৰিব লাগিব শদিয়াৰ পৰা ধুবুৰীৰ ভিতৰত, আৰু আমি কাম কাজো কৰিব লাগিব শদিয়াৰ পৰা ধুবুৰীৰ ভিতৰত, দেহা বেপাৰো কৰিব লাগিব শদিয়াৰ পৰা ধুবুৰীৰ ভিতৰত। কিন্তু মাতৃভাষাৰ লগতে আমি যদি হিন্দী আৰু ইংৰাজীৰ সম্যক ধাৰণাটো আমি ল'ব পাৰোঁ, তেতিয়াহ'লে কচ্ছৰ পৰা কামৰূপলৈকে, কাশ্মীৰৰ পৰা পণ্ডিচেৰীলৈকে সমগ্ৰ ভাৰতবৰ্ষখনতে আমি যাব পাৰোঁ, কাম কৰিব পাৰোঁ, আমি কথা পাতিব পাৰোঁ। আমি ৰাজহুৱা শিক্ষা ব্যৱস্থাত নতুনকৈ অৱলোকন কৰাৰ সময় আহি পৰিছে, আৰু অহা বছৰটোত ৰাজ্যখনৰ বৌদ্ধিক সমাজৰ লগত কথা বতৰা পাতি, অভিভাৱকসকলৰ লগত কথা বতৰা পাতি, ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰীৰ লগত কথা বতৰা পাতি আমি ৰাজ্যখনৰ শিক্ষা ব্যৱস্থাক এই হাইব্ৰিড মডেললৈ লৈ যাব খুজিছোঁ। আমি চিন্তা কৰিছোঁ যে আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলক কেনেকৈ আমি নিৰন্তৰভাৱে ৰোটেশ্যনৰ ছিষ্টেমৰ জৰিয়তে
এটা সমষ্টি বা জিলা কেন্দ্র হিসাবে লৈ প্রতিখন প্রাথমিক বিদ্যালয়তে সমান শিক্ষক আমি দিব পাৰো। মই বিশ্বাস কৰো যে আজি যদি কোনোবা সৰত শিক্ষক শিক্ষয়িত্রী আছে সমগ্র জীবন তেওঁলোকৰ বাবে সৰত থকাটো সম্ভৱ নহয়, কিন্তু শিক্ষক সমাজৰ ভিতৰতে কোনোবাই ত্যাগ কৰিবলৈ আগবাঢ়ি আহিব লাগিব যে জীৱনৰ তিনিটা বছৰত মই সৰত দিম, বাকী বছৰকেইটা মই বাহিৰত থাকিম। আৰু সেই ধৰণে যদি জিলাৰ ভিতৰতে আমি ৰোটেচনেল সিস্টেম এটা আৰম্ভ কৰোঁ, আমাৰ সৰতো শিক্ষা হ'ব, পাহাৰতো শিক্ষা হ'ব, আৰু শিক্ষকসকলৰ এচামে দুৰ্দশাত থাকিব নালাগে, সকলোৱে এটা সমানভাৱে থাকিবলৈ সুবিধা পাব। ৰাজ্যখনৰ টেট শিক্ষকসকলে মাজে মাজে আন্দোলনৰ পথ লোৱা মই দেখা পাওঁ। আন্দোলন শব্দটোৰে বিৰোধিতাৰে আৰম্ভ হ'ব লাগিব অসমৰ শিক্ষা ব্যৱস্থা। শিক্ষা গুৰুসকলে যেতিয়া আন্দোলন কৰে, ছাত্ৰ ছাত্ৰীসকলে আন্দোলন কৰাটো ন্যায্য বুলি ভাবি লোৱা আৰম্ভ কৰে, তেতিয়া ছাত্ৰ ছাত্ৰীজন বিজ্ঞানী নহ'ব, আন্দোলনকাৰী হ'ব। আৰু আমাৰ ৰাজ্যত বৃত্তিগত আন্দোলনকাৰী প্ৰফেচনেল এডুকেশনিষ্ট আমি বহু দেখা পাওঁ। তাৰ কাৰণ হ'ল অসমত আন্দোলনটোক ন্যায্যতা প্ৰদান কৰা হয়। কোনোবা যদি সংগঠনে আন্দোলন কৰে, স্কুলৰ শিক্ষক শিক্ষয়িত্ৰীয়ে দুৱাৰত থিয় হৈ যে তোমালোকে আন্দোলন কৰিব যাব নোৱাৰা, তাৰ পৰিৱৰ্তে আন্দোলনত যাবৰ কাৰণে দৰজা খুলি দিয়ে। আমি যি কৰিব লাগে তাৰ বিপৰীত কামবিলাক কৰি থকাৰ কাৰণে যোৱা 75টা বছৰত আমি ভাৰতৰ সৰ্বশ্ৰেষ্ঠ ৰাজ্য হ'ব নোৱাৰিলোঁ। মই আমাৰ টেট শিক্ষক সমাজকো অনুৰোধ কৰিম যে আপোনালোকৰ যি সমস্যা আছে তাক শুনিবলৈ মই অত্যন্ত আগ্ৰহী, সেই কথা বতৰা পাতিবলৈ মই অত্যন্ত আগ্ৰহী। কিন্তু কোনোবা যদি আপোনালোকৰ মাজতো বৃত্তিধাৰী আন্দোলনকাৰী সোমাই টেট সমাজক যদি আন্দোলনৰ পথলৈ লৈ যায়, তাতকৈ জাতিটোৰ বাবে দুখৰ কথা আমি একোৱেই হ'ব নোৱাৰে, সেই কথা আমি মনত ৰাখিব লাগিব। তাৰ লগে লগে অসমৰ আন শিক্ষক সমাজক এটা কথা মনত ৰাখিব লাগিব যে আমি এখন নতুন অসম নিৰ্মাণৰ কৰ্মযজ্ঞত আমি আগবাঢ়িব খুজিছোঁ। মোৰ চকুত এখন বিদ্যমান অসমৰ বাবে আন একো নাই। মই ব্যক্তিগত সুখ দুখৰ পৰা বহুত ওপৰত গৈ এখন বিদ্যমান অসম বিচাৰিছোঁ যিখন অসমে ভাৰতবৰ্ষৰ বৌদ্ধিক সমাজক নেতৃত্ব দিব। আমি শিক্ষকে হওঁ, ছাত্ৰ ছাত্ৰীয়ে হওঁ, আমাৰ ভৱিষ্যতৰ নাগৰিকসকলক গঢ় দিবৰ বাবে আমি আপ্ৰাণ চেষ্টা কৰিব লাগিব, আমি নিজক উৎসৰ্গা কৰিব লাগিব। অসম এখন দুখীয়া দেশ আজিৰ দিনত, অভাৱ অভিযোগ থকাটো নিতান্তই স্বাভাৱিক। অভাৱ অভিযোগ যদি আমাৰ মাজত নাথাকিলেহেঁতেন আমি হয়তো আমেৰিকা যুক্তৰাষ্ট্ৰৰ সমান হ'লোহেঁতেন। আমি অসমত আছোঁ, এই অভাৱ অভিযোগো যদি আছে তাৰ মূল কাৰণটোৱে হ'ল অসমক আমি এখন চহকী ৰাজ্যত পৰিণত কৰাব পৰা নাই। কণী আৰু মুৰ্গী, মুৰ্গীটো যদি থাকিব তেতিয়া কণীৰ জন্ম হ'ব, কিন্তু যদি আমি কণীটো মাৰি দিওঁ কণীৰ পৰাটো মুৰ্গী জন্ম নহ'ব। আমি যদি ৰাজ্যখনৰ কাৰণে কাম নকৰোঁ ৰাজ্যখনৰ উন্নতি নহ'ব, আৰু ৰাজ্যখনৰ যদি উন্নতি নহয় আমাৰ জীৱনলৈ উন্নতি কোনেও আনিব নোৱাৰে। আজি যদি অসমৰ বাজেট 2,00,000 কোটি টকা হয়, প্ৰত্যেকজন মানুহৰ বাবে অৰুণোদয় 10,000 টকা হ'ব, শিক্ষক শিক্ষয়িত্ৰী দৰমহা দুগুণ হ'ব, কিন্তু অসমৰ যদি বাৰ্ষিক বাজেট 1,00,000 কোটি টকা হয় তেতিয়াহ'লে আমাৰো সকলো ক্ষেত্ৰতে সুবিধা সীমাবদ্ধ হ'ব। এতিয়া আমি কেনেকৈ অসমৰ বাজেট 2,00,000 কোটিলৈকে লৈ যাব পাৰোঁ? যদি আমি কৰ্ম সংস্কৃতিৰ পৰিৱেশ নিৰ্মাণ কৰিব পাৰোঁ 10 বছৰত আমি সেই দিনটো দেখা পাব পাৰোঁ, 5 বছৰত আমি সেই দিনটো দেখা পাব পাৰোঁ। কিন্তু আমাৰ ছাত্ৰ ছাত্ৰীসকলে কৰ্মমুখী জীৱনলৈ নগৈ যদি ড্ৰাগছৰ ৰাস্তালৈ যায়, যদি একো একোজন সুৰাপায়ী যুৱক যুৱতীলৈ পৰিণত হয়, এজন যদি দোকানে দোকানে চান্দা তুলি ফুৰা যুৱকলৈ ৰূপান্তৰিত হয়, সেইখন অসমত প্ৰগতি কেনেকৈ আহিব, সেইখন অসমত বিকাশ কেনেকৈ আহিব? সেইবাবে আমাৰ শিক্ষক শিক্ষয়িত্ৰী আৰু সমাজে নিৰ্ধাৰণ কৰিব লাগিব যে আমি অসমক এনেকৈ গতিশীল বনাম, এনেকৈ সুস্থ বনাম যে অহা 5 বছৰৰ ভিতৰত ভাৰতৰ ভিতৰতে এখন শক্তিশালী ৰাজ্য হিচাপে
অসমে আত্মপ্রকাশ কৰিব পাৰে। আমাৰ ইয়াতে সর্বশিক্ষা অভিযানৰ মিশন ডাইরেক্টর আৰু আন বিষয়ববীয়া সকল উপস্থিত আছে। মই অনুরোধ করিম যে প্রত্যেক বছরে সরকারের কোনো অনুমতি নোলোৱাকৈ প্রত্যেক বছরে একটা নির্দিষ্ট দিনত আমি গুণোৎসব পালন করে যাব লাগে। গুণোৎসব আমার একটা ধর্মলৈ পরিণত হব লাগে, যাতে তার জড়িয়তে আমি শিক্ষা ব্যবস্থা আর আমি নিজে কত থিয় হয়ে আছো তার যাতায়াত আমি সম্যক মূল্যাঙ্কন করব। মই পুনর্বার অসমের শিক্ষক সমাজত অহা তিনিদিন আর পরবর্তী দুটা পর্যায়ত আরম্ভ হবলগিয়া গুণোৎসবর বাবে মই শুভকামনা জানাইছো আর আমার রাজ্যখনক প্রগতির পথত আগবাই লৈ যাবলৈ এক জিপাল এক সারুয়া শিক্ষা ব্যবস্থা গড়ি তোলার বাবে আহ্বান জানাইছো। ঘোড়াবান্ধা নিম্ন বুনিয়াদী বিদ্যালয়ের শিক্ষক শিক্ষয়িত্রীসকল মই ধন্যবাদ জানাম যে রাষ্ট্রীয় সংগীত গাওঁতেও মই আমার ছাত্র ছাত্রীসকল চাই আসিল, নেওতা মাতুতেও মই চাই আসিল, প্রায় প্রত্যেকজন ছাত্র ছাত্রীয়ে ধুনিয়াকৈ নেওতার পর রাষ্ট্রীয় সংগীত গাব পারিছে। তার মানে আমার শিক্ষক শিক্ষয়িত্রীসকলে যথেষ্ট যত্ন লৈছে। অবশ্যই রাষ্ট্রীয় সংগীত আমি অল্প স্পীডত গাই দিল, নয় অলপমান স্লো করব, আমি অল্প স্পীডত গাই দিল, ঠিক আছে, একদম আমার যদি নির্ধারিত সুর আছে আমি শিকি লব লাগবে, ঠিক আছে। আর বাকি আমার আমার ছাত্র ছাত্রী সকল মই চাই আসিল, এখন স্কুলত মই দেখিল গোটেকটা লড়া ছোৱালীয়ে স্মার্ট আছে, হয় না, সব কেটা স্মার্ট, আর মোক কেটা মানে চকু মারি আছে, ধুনিয়াকৈ বহুত কেটা স্মার্ট আছে। ভাল করে পড়বি বাবা, হা না বুঝি পালি নে না বাবা, হ্যাঁ একদম ভাল করে পড়বি, আর কোনবা দিনা যদি বাইদেউহতে নপঢ়াই করে পড়াবই লাগিব আমার, বুঝি পালি নে, বোলে আমি নপঢ়ালে ইয়াতে বহি দিম বোলে আমাক পড়াবই লাগিব, আর তেতিয়া শিক্ষক শিক্ষয়িত্রীও গম পাব যে মোর স্টুডেন্ট বিলাক বড় ভাল হয়েছে বলে, বুঝিলি, কোনোবা যদি বাইদেউ একদিন স্কুলত নাহে ধুনিয়াকৈ পিছদিনা সুধিবি বাইদেউ কালি আপনি কিয় নাহিলে, আপনাকে আমি ইমান মিস করে আছো, হব একদম এনেকে কবি দেই, কোনোবা নাহিলে এখন এখন কাগজ লিখিবি, লিখি পেলাই দিবি যে বাইদেউ অহাকালি আপনি স্কুলত নাহিলে আপনার দেখা নাপালো আমার মনটো খুব বেয়া লাগিল, হব, আর স্যার নাহিলে কবি স্যার আপনি নাহতে আমার মনটো বহুত বেয়া লাগিলে, কালি মিড ডে মিল খাবই ভাল নালাগিলে, আপনি সদায় স্কুলত আহিব দেই, এনেকে লিখিবি, বুঝিলি, আর গোটেকটা ডাক্তার ইঞ্জিনিয়ার প্রফেসর ভাল গায়ক খেলা সব ভাল হব লাগিব, ঠিক আছে, পারিবে না নাই, আর স্কুলত যেতিয়া ক্লাস হব এতিয়া যেনেকে মোক চকুটি মারি আছিল তেনেকে নহয়, পুরা ভাল করে পড়িব লাগিব, হব, আর শিক্ষকক চাই থাকিব লাগিব, হব না, ঠিক আছে, একেলগে সবেই ভাল করে পড় আর পড়ি পেলাই ডাঙর ডাঙর মানুষ হব লাগিব, দেউতা মাক একদম দেউতা মা এতিয়া আমার কারণে যিমান কষ্ট করে আছে আমি দেউতা মাক সিমান ভাল করে রাখিব লাগিব, হব না, আজি দেউতা মায়ে কষ্ট করে আছে না নাই আমার কারণে, এতিয়া তো মা বিলাকক চাই আছো একদম স্কুলের বাহিরত থিয় হয়ে আছে, গরমত ছাতিও নাই কিমান কষ্ট থিয় হয়ে আছে, হয় না, গতি মাক কব লাগিব যে মা তুমি যিমান কষ্ট করে আছা মই ভাল মানুষ হয় ডাঙর মানুষ হয় তোমাক একদম কষ্ট ঘুরাই দিম, তীর্থ উত্তর লৈ যাম, ভাল জায়গা ফুরাব লৈ যাম, আর তোমার মই পুরা খেয়াল রাখিম ডাঙর হয়ে পেলায়, হবনে, ঠিক আছে, যোন লড়া ছোৱালীয়ে দেউতাক মাকক ভগবানের দরে ভাবে সিয়ে আসলতে ভাল লড়া, দেউতা মায় যি কয় তাকে শুনিব লাগিব, হ্যাঁ হবনে নাই, আমি কোনোবাই ভগবান আল্লাহ দেখিছো নেকি, দেখাতো নাই, কিন্তু দেউতা আর মাকে মায়ে ভগবান, কারণ ভগবানে আমাক যিমান মৰম করে দেউতা মায়ও আমাক সিমানে মৰম করে, ভগবানক লগ পালে ভগবানক যদি আমি কেতিয়াবা লগ পাও তাহলে ভগবানে আমাক যেনেকে কোলাত তুলি লব মা দেউতায়ও আমাক তেনেকে কোলাত তুলি লব, ভগবানক যদি আমি কেতিয়াবা লগ পাও ভগবানে আমাক যেনেকে চুমা খায় মা দেউতা আমাক সদায় চুমা খায়, হয়নে, আর সেই কারণে এই পৃথিবীত যোনে মাক দেউতাকৰ কথা শুনি থাকে সেই লড়া ছোৱালীয়ে ভগবানৰ আটাইতকৈ মৰমৰ লড়া ছোৱালী।
আৰু এটা কি কথা যেতিয়া গণিত ইংৰাজী লিখা থাকে সেইখিনি হল কিতাপৰ শিক্ষা কিন্তু যেতিয়া শিক্ষক শিক্ষয়িত্ৰীৰ প্ৰতি আমাৰ সন্মান থাকে তেতিয়া শিক্ষক শিক্ষয়িত্ৰীসকলৰ কিতাপৰ শিক্ষা আশীর্বাদ